হ্যালো ভিউয়ার্স, তো আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মঞ্জিল ব্লগছ। আৰু মই আজি আপোনালোকক এটা নতুন ঠাইত লৈ যাব ওলাইছোঁ। কোন ঠাইত যাম সেইটো এতিয়াই নকওঁ, কিন্তু চন্দ্ৰপুৰৰ ফালে লৈ যাম। তো বৰ্তমান মই ৰেডি হৈ আছোঁ আৰু আৰু জেগাটো গৈ পিনি কোন ঠাইত পালোঁ সেইটো আপোনালোকক তাত গৈ নামটো ক'ম। তো আপোনালোকে চাই থাকক ভিডিঅ'টো, আৰু চাই কেনে পালে মোক নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো আপোনালোক দেখাবলৈ যিমান পাৰোঁ চেষ্টা কৰি ভালকৈ দেখাবলৈ। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু যিসকল নতুন ভিউৱাৰ্ছ তেখেতলোকে মোক নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট কৰিব নাপাহৰিব। তেতিয়াহ'লে বলক আমি ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ। তো আহি আহি আমি হাতীখিলা পালোহি। তো আপোনালোকক অকণমান ভাবিলোঁ কি ইয়াৰে নজৰাটো অলপ দেখাই দিওঁ, দৃশ্যটো ধুনীয়া সুন্দৰ দৃশ্য। তো দেখাই পাইছে এতিয়া মই হেলমেট পিন্ধি আছোঁ আৰু এইফালে মোৰ লগত আছে পল্লৱ। আজিকালিতো জানি গমেই পাইছে দুজনকৈ বহিলেও পিছৰজনেও হেলমেট পৰিধান কৰিব লাগিব। হেলমেটটো পিন্ধাটো নিশ্চয় খুব ভালেই কথা, সকলোৱে ছেফটি ল'ব লাগে। তো আমি এতিয়া যাব গৈ আছোঁ। তো পল্লৱো আছে লগত, পল্লৱ ইচ্ছা দিয়া ভিউজ অফ ভিউ। তো ফাইনেলি আমি আহি পালোহি চনকা পিকনিক স্পট। তো আপোনালোকক কোৱা নাছিলোঁ নামটো, এতিয়া কৈ দিলোঁ মই চনকা হয়। এইটো গুৱাহাটীৰ পৰা বেছি দূৰ নহয়, 40-45 মিনিট সময়খিনি লাগে আহোঁতে। তো আপোনালোকে আহিব পাৰে ইয়াতে পিকনিক হিচাপে। মই গোটেই ভিডিঅ'টো দেখাইছোঁ যে আপোনালোকে চাৰিওফালে দেখা পাব ব্ৰহ্মপুত্ৰৰ বালিচৰ। ইয়াত বহুতো ৰিজৰ্ট আছে, আপোনালোকে ৰিজৰ্ট হিচাপেও থাকিব আহিব পাৰে, মই দেখাই আছোঁ আপোনালোকক ভিডিঅ'ত। তো এইফালে দেখিছে দূৰ দূৰলৈ বহুত ৰিজৰ্ট আছে, ইয়াতে চাংঘৰ আছে। তো দেখা পাইছে আপোনালোকে চাৰিওফালে কেনেকুৱা লাগিছে, আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ইয়াতে আপোনালোকক মই এটা চনকা চাপৰি বুলি ৰিজৰ্ট এটা দেখাম, য'ত আপোনালোকে ৰাতি থাকিবও পাৰিব। ক'ত কেনেকুৱা ধৰণৰ কি সুবিধা আছে মই গোটেইখিনি দেখাই দিম, আপোনালোকে চাব পাৰিব, আমাৰে বন্ধুৰ হয়। তো অলপ কেনেকুৱা লাগিছে, দূৰ দূৰণিলৈকে ব্ৰহ্মপুত্ৰৰ পানী শুকাই গৈছে, পূৰা মৰুভূমিৰ নিচিনা হৈ আছে। আপোনালোকে দেখা পাইছে গোটেই ভিডিঅ'টোত কোনোফালে পানী নাই, চবফালে শুকান, এতিয়াতো মৰুভূমি স্বৰূপ হৈ পৰিছে। তো এইবিলাক সকলোবিলাক পিছফালে পাহাৰখনৰ ওচৰত দেখা পাইছে সকলোবিলাক ৰিজৰ্ট আছে, চাংঘৰ ৰিজৰ্ট আছে, আহি আপোনালোকে নিশা কটাব পাৰে ইয়াতে। খুব ধুনীয়া ধুনীয়া ৰিজৰ্ট আছে, খোৱা খাদ্যৰ ব্যৱস্থাও আছে, আপোনালোকে আহিব আৰু ইয়াতে এনজয় কৰিব বুলি নিশ্চয় আশা কৰিছোঁ।
মই সকলোখিনি দেখাম আৰু আছে দেখাব কাৰণে। তো এইটো হ'ল চনকা চাপৰি ৰিজৰ্ট। তো আপোনালোকে দেখিছে ইয়াৰ এণ্ট্ৰেঞ্চটো, তো ভিতৰলৈ সোমাই অহা প্ৰৱেশ দুৱাৰ, এইবিলাক কেম্পবিলাক দেখিছে, সৰু সুৰা কেম্প। তো ইয়াতে আপোনালোকৰ খাদ্য মেনু আছে, ইয়াতে এতিয়া চুঙা বনাই আছে, এইকেইটা দেখিছে টাৰ্কি দুটা। এইটো কিচেন, ইয়াত আপোনালোকে পাৰ্টি হিচাপতো পাৰ্টি এৰেঞ্জ কৰিব পাৰে, আপোনালোকৰ গোটেইখিনি সুবিধা আছে। তো আহিব, আপোনালোকে ইয়াতে এনজয় কৰিব নিশা কটোৱাকৈ, খুব ভাল লাগিব। আপোনালোকক ভিতৰৰ কেম্পৰ ভিতৰখিনিও দেখাই আছোঁ মই, কেনেকুৱা ধৰণৰ কি সুবিধা আছে। বেডকেইখন ধুনীয়া বনাইছে দেখোন, দেই এখন জইন লগাইছিছোঁ, দুখন বিছনা আছে, বাকী লগত চিংগল চিংগল বিছনা। আৰু এইটো ঠাণ্ডাত ৰাতি থাকিব নোৱাৰা হয় ইয়াত, ঠাণ্ডা দিনৰ হয় ছিজন আৰু গৰমত বন্ধ। এইটো উপফল আছে, চব ফেচিলিটি আছে ইয়াতে, চব ফেচিলিটি আছে, ভিতৰত সোমালে ওলাব নালাগে আৰু। তাকে ভালে কৰিছে, খৰচাও কম, 1800 টকা, তিনজনে 600কে পৰে। ইয়াত তিনিটা পাৰি নেকি? সৰু সৰু নালাগে, তিনিটা আছো পাৰে, তিনজনে স্পেচ বহুত আছে। খুলি দিওঁ, ধুনীয়া, এইটো তিনিজন হ'ব পৰা ব্যৱস্থা আছে, তিনিজন ল'ৰা আহিলে বোলে বাজেট কম, এটা শুই দিলে হ'ল, তিনিজন হ'ব নোৱাৰিব, পাৰিব পাৰিব, ঠাণ্ডা দিনত তিনিজনৰ কাৰণে সুবিধা বঢ়িয়া, গাৰু ব্লেংকেট শ্লেংকেট বেড কভাৰ চব দিম, ঠিক আছে, চাৱেল চাৱেল চব ঠিক আছে। তো এইবিলাক হ'ল ইয়াৰে ৰিজৰ্টবিলাক, দেখা পাইছে চাংঘৰ, চাংঘৰো আছে ইয়াতে, সৰু সৰু কেম্প আছে, আপোনালোকে ইয়াতে আহিব। আৰু ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ, তো এইখিনিমানতে মই সামৰণি মাৰিব বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে নিশ্চয় জনাব কমেণ্ট কৰি, আৰু নতুন ভিউৱাৰ্ছসকলে পাৰিলে ছাবস্ক্রাইব কৰি দিব আৰু লাইক কৰিবলৈ নাপাহৰিব। পিকনিক প্লেস।